রাজ্যের বজার বৃদ্ধি পাইছে অত্যাবশ্যক সামগ্রীর অত্যাধিক মূল্য আর অত্যাবশ্যক সামগ্রীর অত্যাধিক মূল্য বৃদ্ধি বিশেষ জোর লাভ করেছে সমাজের প্রতিগী লোক সর্বসাধারণ লোকের ক্ষোভ অসন্তুষ্টি বৃদ্ধি পাইছে রাজ্য সরকারের বিরুদ্ধে আর তার বিরুদ্ধে দেখবলে পাওয়া গেছে এই মুহূর্তে সদৌ ছাত্র সন্থার কামরূপ মহানগর সমিতিয়ে উলিয়াইছে এক প্রতিবাদী কার্যসূচী। এই মুহূর্তে মানে দেখব বিচারি সেই দৃশ্যাঙ্ক যত দেখবলে পাওয়া গেছে হাতে হাতে তখন আলু লৈছে, হাতে হাতে পিঁয়াজ লৈছে, সমান্তরালভাবে হাতে হাতে পটল লৈ তখন এই মুহূর্তে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে সদৌ ছাত্র সন্থার গুয়াহাটী মহানগর শাখায়। আর গুয়াহাটী মহানগর শাখার এই মুহূর্তে কার্যসূচী গ্রহণ করেছে। গতিহে স্বাভাবিকতায় দেখব পাওয়া গেছে সর্বসাধারণ রাইজে যে ধরনের খুব অসন্তুষ্টি ব্যক্ত করেছে সমান্তরালভাবে এই সকল প্রতিবাদকারী এই মুহূর্তে রাজপথলে ওলাই আছে আর তাদের প্রতিবাদ সাব্যস্ত করেছে। ফোনটি তোমার ওসর আছো, অত্যাধিক মূল্য বৃদ্ধি আর মূল্য বৃদ্ধি জুরুলা করেছে সকলকে, কি কোয়া তোমালোকের ভাষায় কি কোয়া? মানে মূল্য বৃদ্ধি মানে কমাব লাগে, মানে লাগাতকে বেশি মানে দামবোৰ বাড়ি গৈছে ন, তো মানুষের দুখিয়াবোৰৰ বেশি মানে প্রবলেম হয়ে গেছে, তো সেইকাৰণে মূল্য বৃদ্ধিটো অলপমান কমাব লাগে। তোমার ওসরলে আহিছো, অত্যাধিক মূল্য বৃদ্ধি, বজারত মানুষের সামগ্রী লৈ ঘর খাব পৰা অবস্থাত নাই, এতিয়া কি কোৱা? মানে কি কয়তো, মই এইখিনি বিচাৰোঁ কি যাতে মানে সামগ্ৰী দামটো অলপমান কমি যায়, যাতে দুখীয়াবোৰে অলপমান সকাহ পায়। সৰ্বানন্দ চলিব নোৱাৰি এতিয়া নিশ্চয়কৈ এই মুহূৰ্তত কাৰ্যসূচী গ্ৰহণ কৰি সদৌ ছাত্ৰ সন্থাৰ এইসকল গুৱাহাটী মহানগৰ শাখাৰ কাৰ্যসূচী আৰু তেখেতসকলে কাৰ্যসূচীত এইদৰে দেখিবলৈ পোৱা গৈছে, কোনোবাই হাতত আলু লৈছে, কোনোবাই পিঁয়াজ লৈছে, কোনোবাই পটল লৈছে, কোনোবাই আকৌ দেখিবলৈ পোৱা গৈছে পিঁয়াজৰ মালা লৈ এই মুহূৰ্তত ৰাজপথত তেখেতসকলে কাৰ্যসূচী গ্ৰহণ কৰিছে। খুব যথেষ্টখিনি আছে আৰু সেই খবৰে এই মুহূৰ্তত বহি প্ৰকাশ কৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, যে এই কাৰ্যসূচীৰ জৰিয়তে পুনৰবাৰ ৰাজ্য চৰকাৰক বুজাই দিব বিচৰা হৈছে যে চৰকাৰে যি ধৰণৰ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰাত এক প্ৰকাৰ ব্যৰ্থ হৈছে। নিশ্চিতভাৱে যোৱা দুদিন পূৰ্বৰে পৰা হঠাৎ ৰাতিটোৰ ভিতৰতে যি ধৰণে খাদ্য সামগ্ৰীকে আদি কৰি বিভিন্ন সামগ্ৰী জীৱনদায়নী ঔষধৰ দাম বৃদ্ধি কৰিছে, যিটো কথাই সাধাৰণ মানুহৰ পাকঘৰত জুই লগাইছে, অথচ পাকঘৰত জুই সাধাৰণ মানুহৰ পানী ধান ওচৰা এটা অৱস্থালৈ ৰূপান্তৰ হৈছে, সেই সময়ত কিন্তু অসম চৰকাৰৰ যোগান বিভাগ নামৰ বিভাগটোৱে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা আমি দেখা নাই। আৰু সেইকাৰণে আজি আমি সদৌ অসম ছাত্ৰ সন্থাৰ তত্বাৱধায়কে অসমৰ সমগ্ৰ অসমৰ জিলা সদনৰ ৰাজপথত আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু ৰূপায়ণ কৰি সাধাৰণ ৰাইজৰ যিটো অৱস্থা এই কথাটোক আমি ক'ব খোজোঁ যে অতি শীঘ্ৰে মূল্য বৃদ্ধি ৰোধৰ কাৰণে অসম চৰকাৰে যোগান বিভাগে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে ৰাইজৰ কাৰণে ৰাইজে ৰাজপথত ওলাই এই ইয়াৰ বিৰুদ্ধে যি প্ৰতিবাদ এই প্ৰতিবাদ অধিক তীব্ৰতৰ কৰি তুলিব। সেইদিনাখন দেখিবলৈ পোৱা গ'ল মন্ত্ৰী দেখিব পোৱা গৈছে ঠিক সমান্তৰালভাৱে বিধায়কে উল্লেখ কৰিছে নিৰ্বাচনী আচৰণ বিধিটো কাৰ গতিকে ৰাজ্য চৰকাৰৰ হাতত তেখেতসকলৰ ক্ষমতা নাই আৰু যাৰ কাৰণে তেখেতসকলে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ বুলি তেখেতসকলে কৈছে। নাই নাই, চৰকাৰ চৰকাৰে চৰকাৰ বিভাগসমূহ চলি আছে, যদিও ৰাজনৈতিকভাৱে তেখেতলোকে বিভিন্ন কথা বতৰাৰ পৰা বিৰত আছে, কিন্তু চৰকাৰৰ কাম কাজসমূহ বিভাগসমূহে কৰি আছে, আমোলাসকলে কৰি আছে, যি এই এই কামসমূহ কোনে কৰিব? যেতিয়া নিৰ্বাচন আচৰণ বিধি লাগি থাকে সেই সময়ত চৰকাৰে যিসমূহ কাম এই কামসমূহ কোনে কৰিব? বিভাগৰ কামসমূহ কোনে কৰিব? নিশ্চয় বিভাগসমূহে কৰিব লাগিব, কিন্তু বিভাগসমূহে ইয়াৰ বিৰুদ্ধে ইয়াৰ কাৰণে যি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কৰা নাই। অৰ্থাৎ আমি অনুভৱ কৰিছোঁ যে ৰাজনীতিৰ সাঁতোৰাৰ পাকচক্তত নিৰ্বাচনৰ আগে যিসমূহ কথা দি পেলাই তেখেতসকলে ভোট ল'বলৈ সক্ষম হৈছিল আৰু ভোট যোৱাৰ লগে লগে তেখেতসকলে অসমৰ ৰাজ্যবাসীক মাধৱাৰ সুধায় মাধৱাৰ সুধায় কলা বেপাৰীক তেখেতসকলে লুণ্ঠনৰ দুৱাৰ মুকলি কৰি দিছে, তেওঁলোকে মাত্ৰ নিৰ্বাচনী আচৰণ বিধি এটা মাত্ৰ আবুৱা ভৰিছে, আচলতে কলা বেপাৰীসমূহক তেওঁলোকে লুণ্ঠনৰ ৰাস্তা মুকলি কৰি দিছে। আৰু সেইকাৰণে আজি আমি ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰি ক'ব খোজোঁ যে কোনো কলা বেপাৰী কোনো যোগান বিভাগৰ এই অত্যাচাৰ আমি সাধাৰণ ৰাইজৰ ওপৰত হ'বলৈ নিদিওঁ, এই অত্যাচাৰ বন্ধ হ'ব লাগিব, অন্যথা অসমৰ ৰাইজে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰু প্ৰতিবাদ অব্যাহত ৰাখিব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এইদৰে খুব প্ৰতিবাদৰ জুই এই মুহূৰ্তত ৰাজপথত আৰু ৰাজপথত এইদৰে আলু পিঁয়াজৰ মালালৈ সাব্যস্ত কৰিছে প্ৰতিবাদ রাজ্য সরকারে, কিন্তু দেখবলে পাওয়া গেছে যে তেখেতসকলে নির্বাচনের প্রাক মুহূর্তে হোক বা নির্বাচনের পিছতে হোক ঠিক দেখবলে পাওয়া গেছে যে বহুতে সন্দেহ করেছে যে হয়তো এই ধরনের আসলে ব্যবসায়িকভাবে কোনোবা নহয় কোনোবা চক্রের পর ধন লৈ তার কারণে আসলে মূল্য বৃদ্ধি হওয়া বলে দাবি করব বিচারে। আজি সদৌ অসম ছাত্র সন্থার আহ্বান মর্মে আমি গুৱাহাটীত বিক্ষোভ প্রদর্শন করছো, অত্যাবশ্যক খাদ্য সামগ্রী মূল্য বৃদ্ধি হয়েছে, এই মূল্য বৃদ্ধিয়ে সাধারণ রাইজে কোঙা করে পেলাইছে, এসাজ খায় এসাজ লৈ চিন্তা করবলগীয়া হয়েছে, গতিকে যোগান বিভাগ সম্পূর্ণরূপে ব্যর্থ হয়েছে আৰু নির্বাচনের পিছত যি অত্যাৱশ্যক আলুৰ দাম বাঢ়িছে, পিঁয়াজৰ দাম বাঢ়িছে, মিঠাতেলৰ দাম বাঢ়িছে, বিভিন্ন সামগ্ৰীৰ দাম বাঢ়িছে, কিন্তু চৰকাৰে কোনো ধৰণৰ এই বিষয়ে তেওঁলোকে মতামত আগবঢ়োৱা নাই। গতিকে আমি সন্মানীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক অনুরোধ জানাইছো তেখেতে অতি সোনকালে এই মূল্য বৃদ্ধির রোধ করে অসমৰ ৰাইজক সকাহ দিয়ার ব্যবস্থা গ্রহণ করব লাগে। নিশ্চয়কৈ ধন্যবাদ জনাইছো। আৰু এইদৰে খুব প্ৰতিবাদ আৰু সমগ্ৰৰূপে দেখিবলৈ পোৱা গৈছে ৰাজপথত সদৌ ছাত্ৰ সন্থাৰ কাৰ্যসূচী। এই কাৰ্যসূচীৰ পিছত আচলতে
রাজ্য সরকারখানে অনাগত দিনত কি ধরনের ব্যবস্থা গ্রহণ করব পারে হেয়া হব পড়ব লক্ষণীয়, কারণ এই মুহূর্তলকে রাজ্য সরকার ভূমিকাক অতুষ্ট হয়ে পড়েছে, কারণ বাজারের সামগ্রীর মূল্য নিয়ন্ত্রণ করব পড়া নাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন রাজ্য সরকারের।